নমস্কাৰ বন্ধু বান্ধৱীসকল নতুন এটা ভিডিঅ'ৰ সৈতে মই প্ৰণৱ আৰু আপোনালোকে চাই আছে প্ৰণৱ বৈশ্য ইউটিউব চেনেল বন্ধু বান্ধৱীসকল আপোনালোকে জুনে জুনে মোৰ ভিডিঅ' চাই আপোনালোকে সকলোৱে গমে পাইছে যে মই আজি বহু দিনৰ পৰা ভিডিঅ' দিব পৰা নাই মোৰ কিছু ব্যক্তিগত কাৰণত আৰু মোৰ কিছু ব্যক্তিগত সমস্যাৰ কাৰণে তো আজি মই ভাবিলো এটা সৰুকে আপোনালোকৰ সন্মুখত আনবক্সিং কৰো আৰু এটো হৈছে হে আনবক্সিং কৰিবলগীয়া বস্তুটো আৰু ইয়াৰ নাম হৈছে ফিট প্ৰ এক্সাৰসাইজ বেল্ট বাইক সব প্ৰথমতে এখন ইয়াক আনবক্সিং কৰিবৰ কাৰণে এখন চাকু লাগিব আৰু এইখন হৈছে এই চাকুখন আৰু এই চাকুখনেৰে মই এই সম্পূৰ্ণ বক্সটো আনবক্সিং কৰিম আৰু এই আনবক্সিংৰ ভিতৰত কি আছে আপোনালোকক ভিডিঅ'টো দেখুৱাই থাকিম তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব বন্ধুবান্ধৱীসকল এইখনে হৈছে এক্সাৰসাইজ সাইকেল বেল্ট আৰু আপোনালোকক গুটে সাইকেলখন আনবক্সিং কৰি দেখুৱালো আৰু যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব কমেন্ট কৰিব নিজৰ বন্ধুবান্ধৱীৰ লগত শেয়াৰ কৰিব আৰু যদি কোনোবাই মোৰ চেনেলটো নতুনকৈ চাই আছে তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব বন্ধুবান্ধৱীসকল এইখিনিতে আপোনালোকক আৰু এটা কথা কওঁ এই ভিডিঅ'টো দুদিনমানৰ পিছত বনোৱা আৰু প্ৰথম ভাগটো আছিল অকমান আগত বনোৱা আপোনালোকে নেভাবিব যে মই কাপোৰখিনি চেঞ্জ কৰি পেলাই ভিডিঅ'টো বনাইছো তো আজি ভিডিঅ'টো ইমানে আছিল জয় আই অসম